জ্যোতি বিষ্ণু ফণি শৰ্মাই গঢ় দি থৈ যোৱা অসমীয়া চলচ্চিত্ৰ এই জগতখনৰ পৰৱৰ্তী পৰ্যায়ৰ গুৰি ধৰোঁতা হিচাপে নিপন গোস্বামী এগৰাকী অন্যতম আছিল। বিজু ফুকন, নিপন গোস্বামী এইসকলৰ নাম আমি সৰুৰে পৰাই অসমীয়া চলচ্চিত্ৰৰ এগৰাকী উজ্জ্বল তাৰকা হিচাপে আমি জানি আহিছিলোঁ। আৰু যিজন ব্যক্তিৰ দীৰ্ঘদিনীয়াৰ 80 দশকৰে পৰা এই জগতখনৰ লগত তেখেতৰ অৱদান, সেই অৱদান যুগে যুগে মহীয়ান হৈ থাকিব। তেখেতৰ অভিনয়ে আমাক সদায় আপ্লুত কৰি আহিছিলে। সৰু অৱস্থাতে আমি চাইছিলোঁ ককা দেউতা, নাতিহাতী, শকুন্তলা আৰু শংকৰ বিচে পালে, আজলি নবৌ, এনেধৰণৰ বহু ছবি যিবিলাকত সাৱলীল অভিনয়ে সেই সময়ৰ দৰ্শকসকলক মন্ত্ৰমুগ্ধ কৰি ৰাখিছিল, এনেকুৱাও মোৰ মনত আছে। সেই সময়ৰ সেইসমূহ ছবি চাবৰ কাৰণে দূৰ দূৰণিৰ পৰা, গাঁৱৰ পৰা বাছ ভাড়া কৰি ওপৰত উঠি অহা দৃশ্যও বহুতৰে এতিয়া মানসপটত নিশ্চয় সংৰক্ষিত হৈ আছে। যিয়ে নহওক, জীৱন এনেকুৱাই, এদিন জন্ম হ'লে এদিন মৃত্যু হ'বই, আৰু সেই মৃত্যু চিৰস্মৰণীয় হৈ ৰয়, সেই মৃত্যু অপৰাজেয় হৈ ৰয়। কবি হীৰুদাৰ ভাষাৰে মৃত্যুটো শিল্প হিচাপে খোদিত কৰি থৈ যাব পাৰে মানুহে জীৱনকালত কৰা কৰ্মযজ্ঞৰ জৰিয়তে। আৰু মই ভাবোঁ যে নিপন্দাও তেনেকুৱা এজন ব্যক্তি আছিল, যিয়ে নিজৰ জীৱনকালৰ কৰ্মৰাজিয়ে নিজৰ জীৱনটোক সুন্দৰ ৰূপত সজাই তুলি থৈ গ'ল, যি জীৱনক ভৱিষ্যতৰ প্ৰজন্মই অনুকৰণ কৰিব, উৎসাহিত হ'ব, সাহস পাব, প্ৰেৰণা পাব, আৰু নিজেও তেখেতৰ কৰ্মৰাজিৰ জৰিয়তে যেন আমাৰ সমাজ জীৱনৰ মাজত তেখেত সদায় নিজকে অমৰ কৰি থৈ গ'ল, অমৰত্ব তেওঁ লাভ কৰিছে। এইসকল লোক, বিশেষভাৱে শিল্পীসকল যেন এই ধৰাৰ বুকুলৈ নামি আহে ভগৱানৰ দূত হিচাপে, আৰু সেইকাৰণে তেখেত অন্যান্য ব্যক্তিসকলতকৈ কিছু পৃথক। তেখেতসকলৰ জীৱনশৈলী যদি আপুনি চায়, তেখেতসকলৰ কৰ্মপদ্ধতি যদি চায়, তেখেতৰ সমাজখনৰ প্ৰতি থকা দায়বদ্ধতা কথাবিলাক যদি আপুনি চাই দেখিব, অন্যতকৈ কিছু পৃথক, সামথিং ডিফাৰেঞ্চ, অন্যতকৈ পৃথক। আৰু সেইকাৰণে তেওঁলোকৰ কৰ্মৰাজিয়ে সাধাৰণ জনসাধাৰণৰ, আমাৰ দৰে মানুহৰ কোনোবা এটা চুকত সদায় তেওঁলোকক আমি ব্যতিক্ৰমৰ ওপৰত আমি ধৰা পেলাওঁ বা ধৰোঁ, আৰু সেইকাৰণে তেওঁলোক শিল্পী। আৰু সেইকাৰণে শিল্পীসকলৰ কৰ্মৰাজি আমাক সদায় অনুপ্ৰাণিত কৰি আহিছে, আৰু সাংস্কৃতিকভাৱে সকলোৰে একো একোটা মন থাকে, সাংস্কৃতিক মন থাকে, সংস্কৃতিৰ লগত সকলোৰে দুৰ্বলতা থাকে, আৰু সেই সংস্কৃতিক আগুৱাই লৈ যোৱা সেইসকল শিল্পী সদায় আমাৰ কাৰণে স্বনামধন্য। নিপন দাও তেনে এগৰাকী পুৰুধা ব্যক্তি। মই ভাবোঁ তেখেতৰ অৱদানে আমাক যথেষ্ট, আমাৰ চলচ্চিত্ৰ সমাজখন, শিল্পী জগতখনক শক্তিশালী কৰি থৈ গৈছে। উত্তৰ প্ৰজন্মই তেখেতৰ সেই অৱদানসমূহক বিশ্লেষণ কৰাৰ জৰিয়তে তেওঁলোকেও নিজেও বহু কথা জানিব পাৰিব আৰু এই জগতখনক বাদ বুলিবলৈ সাহস আৰু প্ৰেৰণা পাব। এই মুহূৰ্তত মই তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাইছোঁ। যোৱা দিনটোতো পুজনি অসমত আছিলোঁ, গতিকে মুহূৰ্তত আহি পোৱা নাছিলোঁ, গোটেই ৰাতি ৰাতি আহি ইয়াতে উপস্থিত হৈছেহি। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰত্যেক মুহূৰ্তত তেখেতৰ খা খবৰ লৈ আছে, অন্ত্যেষ্টিক্ৰিয়া সম্পৰ্কত খা খবৰ লৈ আছে, আৰু ইতিমধ্যে আমাৰ চৰকাৰৰ তৰফৰ পৰা ৰাজ্যিক মৰ্যাদাৰে তেখেতক সাংস্কৃত সম্পন্ন কৰাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। পৰিয়ালবৰ্গৰ লগতো আলাপ আলোচনাত মিলিত হৈছোঁ, শোকসন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জনাইছোঁ, আৰু অসমৰ মৰ্মাহত হৈ পৰা এই সমাজখনে যাতে সকলোৱে প্ৰাৰ্থনা কৰে, নিপন দাৰ আত্মাই শান্তি লাভ কৰক।